The war of words between BTR CEM Pramod Boro and BPF Chief Hagrama Mohilary has heated up. After Mohilary alleged that Boro has committed scam worth rupees 600 crore, now Boro has hit back at Mohilary saying that the former CEM has allegedly committed scams worth rupees 2,900 crore. Boro further added that this massive scam has still not been accounted for properly. Pramod Boro said that he will expose this massive scam in the month of December. তেখেতৰ ওপৰত আমি চেলেঞ্জ কৰিছো 600 কোটি টো আহি হিসাব দিয়ক আমাৰ লগত বহি ভালকে কাগজপত্ৰ লৈ আহি এসেম্বলি নিজে বহক হিসাব দিয়ক আৰু তেখেতৰ কিন্তু আমি 2900 কোটি টকাৰ আমি হিসাব ৰাইজৰ আগত দিবলৈ গৈ আছো উইদিন ডিসেম্বৰ মানে ফাস্ট উইক আপোনালোকক আমি হিসাব দিবলৈ গৈ আছো যে 2900 কোটি টকা কেনেকৈ তেখেতসকলে আত্মঘাত কৰিবলৈ বিচাৰিছিলে কেনেকৈ লায়বিলিটি কৰিলে ইয়াৰ টন্ন টন্ন হিসাব 1 টকা 2 টকাৰ হিসাব আপোনালোকক দিবলৈ আমি গৈ আছো উইথ তথ্য উইথ প্রুফ আজি হাগ্রামা বহুত বিজি হয় যোৱা দুই বছৰে হি এসেম্বলিটো আহিবলৈ সময় পোৱা নাই সো ইমান ব্যস্ততা তেখেতে নিজৰ কাৰণে কৰি আছে অলপ ব্যস্ততা যদি ৰাইজৰ কাৰণে কৰিলে হেতেন 17 বছৰত বডলেনখন বহুত আগবাঢ়ি গ'ল হেতেন সেই কাম তেখেতে নকৰিলে সেই কাৰণে আজি আমি দিনে নিশা কাম কৰিব লগা হৈছে ইয়াৰহে বহুত টলপাৰ লগাইছে আমাক একো টলপাৰ লগোৱা নাই আমি হাগ্রামাৰ লেটাৰটো চাবলৈ আমাৰ ইমান সময় নাই বডলেনৰ ৰাইজক 17 বছৰত যিখিনি সি ঠগাই থৈ গ'ল যিখিনি বঞ্চিত কৰি থৈ গ'ল যিখিনি সমস্যা জাপি দি গ'ল এই সমস্যাখিনি এতিয়া আমি সমাধান কৰিবলৈ ভাল এটা সুস্থ সমাজ কৰিবলৈ আমি